Xavier Unanovoi Eti Khuri Hosne Hojar Khoari Ponchasta Bohonto Choku Aar Kori Dohori Mohodiyai Dhopuliyai Ahil Utonua Morom Khaboti Bondhutor Khuri Khubah বৰণৈ পাৰৰ বনৰীয়া সেউজীয়া দলিচা নীলা আকাশখনিৰে চামিয়ানা সাজি স্বপ্নাবিষ্টময় সজাবলৈ মোৰ প্ৰিয় সুহৃদৰ স্বপ্নাদিষ্ট চৰিত সুৰ সুব্ৰণীল হেঁপাহ এটাই ঘৰ সাজিছিল তাৰে পদূলিত ছটিয়াই থৈছো মুঠি মুঠি জোনা এটি দুটিকৈ সোমায় জোনাকি সপোন এমুঠি স্বৰ্ণীল হাঁহি শত যুগৰ আপোন দিন এটাক ৰবলৈ কম তোৰ সতে কথা পাতিবলৈ জোনাক এটাক খুজি ল তোৰ মুখৰ হাঁহি চাবলৈ ৰদালি এচাতি দাৰে ল তোৰ সতে উমলিবলৈ আকাশখনক আবদাৰ ধৰিম আমাৰ বাবে এখনি চালি দিবলৈ য'ত আতংকাৰীকৈ সাজি লওঁ আমি আমাৰ সকলোৰে বাবে এখন হেঁপাহৰ ঘৰ মহা সুন্দৰ মাজেদি আহিছিলো হয়তো ঘূৰি যাম মহাশূন্যৰ মাজেদি ব্যস্ততা অচল কৰি সাজি লোৱা এটি দিন আন্তৰিকতাৰে কথা সঁচা মৰমেৰে ৰচা তোৰ মোৰ ইত্যাদিবোৰে তৰাৰ তৰা বুলি ৰচা আকৌ তুমেলিব লাগিব ব্যস্ততাৰ পাঞ্চৈ যদিও বা যাবা হৈ শৰীৰ সিঁচি থৈ যাবা মধুৰ কুঞ্জৰ তৰংগিনীৰ দৰিয়লিত এক জীয়া নিয়া আশা জন্ম জন্মান্তৰৰ বন্ধুত্বৰ একেটি ভাষা